গুৱাহাটী মহানগৰবাসীৰ বাবে কিয়নো গুৱাহাটীবাসীলৈ এবাৰ বৃহৎ হকা কৰ সম্পত্তিৰ যি সময়সীমা আছে কৰ সম্পত্তি পৰিশোধৰ বিশেষকৈ যিসমূহ সময়সীমা সম্পূৰ্ণৰূপে বৃদ্ধি কৰা হৈছে যিহেতু পূৰ্বতে 31 মাৰ্চ আছিলে সময়সীমা অৰ্থাৎ মাত্ৰ আজিৰ দিনটো আছিলে আপোনালোকৰ হাতত আৰু কালি আছিলে অন্তিমটো দিন গতিকে ইতিমধ্যে এই খবৰ আমি লাভ কৰিছোঁ যে গুৱাহাটীবাসীলৈ এবাৰ বৃহৎ হকা বৃদ্ধি কৰা হ'ব সম্পত্তিৰ কৰ পৰিশোধৰ সময়সীমা আমি বিশদ তথ্য আপোনালোকক জনাওঁ জনাইছো গুৱাহাটীবাসীলৈ এক বিশেষ সকাহ এবাৰ প্ৰদান কৰা হৈছে বৃদ্ধি কৰা হ'ব সম্পত্তিৰ কৰ পৰিশোধৰ সময়সীমা 31 মাৰ্চ যিহেতু সেই সময়সীমা আছিলে পূৰ্বৰ জাননী অনুসৰি আৰু সেই আচলতে যি সময়সীমা ইতিমধ্যে বৃদ্ধি কৰি দিয়া হৈছে বৰ্তমানেও যিহেতু বাকী আছে 80 কোটিৰো অধিক কৰ সংগ্ৰহ কৰিবলৈ আৰু সেই পৰিপ্ৰেক্ষিততে এবাৰ এই সিদ্ধান্ত বৰ্তমানলৈ জিএমচিয়ে সংগ্ৰহ কৰিছে প্ৰায় 130 কোটিতকৈও অধিক কৰ আৰু শেহতীয়াকৈ সময়সীমা বৃদ্ধি কৰি দিয়া হৈছে 31 মাৰ্চৰ পূৰ্বে কৰ পৰিশোধ নকৰিলে সম্পত্তি জব্দ কৰাৰো জাননী যিহেতু জাৰি কৰিছিলে জিএমচিৰ তৰফৰ পৰা আৰু এই মুহূৰ্তৰ এটা অতি জৰুৰী খবৰ আমি জনাইছোঁ গুৱাহাটী মহানগৰবাসীলৈ এক বিশেষ সকাহ দিছে এইবাৰ জিএমচিয়ে বৃদ্ধি কৰা হৈছে কৰ সম্পত্তি পৰিশোধৰ সময়সীমা আৰু 31 মাৰ্চৰ পৰিৱৰ্তে ইতিমধ্যে সময়সীমা বৃদ্ধি কৰি দিয়া হৈছে যিহেতু সেই সময়সীমা আছিলে 31 মাৰ্চ পূৰ্বৰ জাননী অনুসৰি 31 মাৰ্চ আছিলে সেই সময়সীমা আৰু বৰ্তমানেও যিহেতু 80 কোটিৰো অধিক কৰ সংগ্ৰহ কৰিবলৈ এতিয়াও বাকী আছে গতিকে এই সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰা হৈছে আৰু বৰ্তমানলৈ জিএমচিয়ে সংগ্ৰহ কৰিছে প্ৰায় 130 কোটিতকৈও অধিক কৰ কিন্তু এতিয়াও বহুখিনি বাকী আছে 31 মাৰ্চৰ পূৰ্বে কৰ পৰিশোধ নকৰিলে জব্দ কৰাৰো জাননী দিছিলে সম্পত্তিসমূহ জিএমচিৰ তৰফৰ পৰা আৰু গুৱাহাটীবাসীলৈ এইবাৰ এই বৃহৎ সকাহ দিছে জিএমচিৰ তৰফৰ পৰা আমি জনাইছো কৰ পৰিশোধৰ সময়সীমা এইবাৰ বৃদ্ধি কৰি দিয়া হৈছে এই মুহূৰ্তৰ এটা অতি জৰুৰী খবৰ আৰু শেহতীয়াকৈ আমি যিহেতু জনাইছো মহানগৰবাসীৰ বাবে এইটো জৰুৰী খবৰ এটা আৰু এই মুহূৰ্তৰ এই সন্দৰ্ভত বিশদ তথ্য লাভৰ বাবে আমি ফোনলাইন যোগে সংযোগ স্থাপন কৰিছো আমাৰ চতুৰ্থ সাংবাদিক বিক্ৰম বৰা আছে আমাৰ সৈতে বিক্ৰম এই মুহূৰ্তৰ এটা অতি ভাল খবৰ আমি লাভ কৰিছো 80 কোটিৰো অধিক লোকৰ ইতিমধ্যেই যিহেতু বাকী আছে কৰ সম্পত্তি পৰিশোধ কৰিবলৈ গতিকে সময়সীমা ইতিমধ্যে বৃদ্ধি কৰা হৈছে বিশদ তথ্য কি আছে বিক্ৰম হয় হৰিদা হাজৰিকা এটা কথা চাওক যথেষ্ট সংখ্যক গুৱাহাটীবাসীয়ে তেওঁলোকৰ যিটো সম্পত্তি কৰ সেই সম্পত্তি কৰ তেওঁলোকে পৰিশোধ কৰিবলৈ আছিল আৰু বাৰে বাৰে গুৱাহাটী পৌৰ নিগমৰ ফালৰ পৰা সেই কৰ পৰিশোধ কৰিবলৈ আহ্বান জনাই থকা হৈছিল আৰু শেহতীয়াকৈ 31 মাৰ্চ ডেডলাইন বান্ধি দি সম্পত্তি কৰ পৰিশোধ কৰিবৰ বাবে গুৱাহাটী পৌৰ নিগমে জাননী জাৰি কৰিছিল আৰু তাত এটা চৰ্ত বান্ধি দিছিল যে যদিহে 31 মাৰ্চৰ ভিতৰত যিসকল গুৱাহাটীবাসীয়ে সম্পত্তি কৰ পৰিশোধ কৰিবলৈ আছে তেওঁলোকে যদি সম্পত্তি কৰ পৰিশোধ নকৰে তেনেহ'লে তেওঁলোকৰ সম্পত্তি জব্দ কৰা হ'ব গুৱাহাটী পৌৰ নিগমৰ ফালৰ পৰা সেই জাননী দিয়া হৈছিল কিন্তু এই মুহূৰ্তত এটা ভাল খবৰ আহিছে গুৱাহাটী পৌৰ নিগমে এই যিটো ডেডলাইন আছিল এই ডেডলাইন বা এই যিটো সময়সীমা এই সময়সীমা তেওঁলোকে বৃদ্ধি কৰিবলৈ সাজু হৈছে কাইলৈ ভিতৰত তেওঁলোকে জাননী প্ৰকাশ কৰিব আৰু তেওঁলোকে যিটো সময়সীমা হয়তো আৰু এটা সপ্তাহলৈ বৃদ্ধি কৰাৰ সম্ভাৱনা আছে ইতিমধ্যে এই খবৰখিনি আমাৰ হাতলৈ আহিছে আৰু গুৱাহাটীবাসীয়ে এটা সকাহ লাভ কৰিছে যে কাইলৈ দিনটোত আপোনালোকে সম্পত্তি কৰ আপোনালোকৰ পৰিশোধ কৰিবৰ বাবে ডেডলাইন নহ'ব পাৰে সময়সীমা বৃদ্ধি কৰিবলৈ ইতিমধ্যে গুৱাহাটী পৌৰ নিগম সাজু হৈছে আৰু দুটা তথ্য হৈছে যে গুৱাহাটী পৌৰ নিগমে এই মুহূৰ্তলৈকে সম্পত্তি কৰকে ধৰি সকলোখিনি কৰৰ ভিতৰত সাঙুৰি 130 কোটিতকৈও অধিক কৰ সংগ্ৰহ কৰিবলৈ এই মুহূৰ্তলৈকে সক্ষম হৈছে কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে বাৰে বাৰে অভিযান চলাই থকাৰ পিছতো এতিয়ালৈকে কিন্তু প্ৰায় 80 কোটিতকৈ অধিক কৰ গুৱাহাটী পৌৰ নিগমে লাভ কৰিবলৈ আছে বা বাকী ৰৈ আছে গতিকে সেই কৰখিনি গুৱাহাটী পৌৰ নিগমে উলিয়াই নিবলৈ তেওঁলোকে চেষ্টা কৰিছে গুৱাহাটী পৌৰ নিগমে এই যিটো 80 কোটি বা 80 কোটিতকৈ অধিক পৰিমাণৰ কৰ গুৱাহাটীবাসীয়ে দিবলৈ আছে এই কৰখিনি তেওঁলোকে যিকোনো প্ৰকাৰে উলিয়াই নিবলৈ চেষ্টা কৰিছে কিন্তু মই এটা কথা কৈছোঁ যে যদিহে কৰ পৰিশোধ নকৰে তেনেহ'লে গুৱাহাটী পৌৰ নিগম সম্পূৰ্ণৰূপে সাজু হৈ আছে যে যিসকলে কৰ পৰিশোধ সময়মতে নকৰে তেওঁলোকৰ সম্পত্তি জব্দ কৰিবলৈ গুৱাহাটী পৌৰ নিগম সম্পূৰ্ণৰূপে সাজু হৈ আছে তেওঁলোকক স্পষ্ট নিৰ্দেশনা দিছিল তেওঁলোকে বিজ্ঞাপনৰ জৰিয়তে সেই কথাখিনি প্ৰচাৰ কৰিছিল আৰু আমি গুৱাহাটী পৌৰ নিগমৰ মেয়ৰগৰাকীৰ সৈতে কেইটামান মুহূৰ্তৰ পূৰ্বে কথা পাতিছিলো মেয়ৰগৰাকীৰ পৰা এই কথা জানিব পৰা গৈছে যে সম্পত্তি কৰৰ যিটো সময়সীমা এই 31 মাৰ্চৰ সময়সীমা বৃদ্ধি কৰা হ'ব অতি শীঘ্ৰেই হৰিদা হয় বিক্ৰম আমি এই মুহূৰ্তত অন্য এটা প্ৰশ্ন আচলতে উদ্ভৱ হয় এইখিনিতে যিহেতু আপুনি উল্লেখ কৰিছে যে মেয়ৰগৰাকীৰ সৈতে আপুনি এক আলোচনাত মিলিত হৈছিলে আৰু 31 মাৰ্চ অৰ্থাৎ কালিৰ দিনটো আছিলে সেই সময়সীমা যিহেতু সময়সীমা বৃদ্ধি কৰা হৈছে গতিকে কিমান দিনলৈ এই সময়সীমা বৃদ্ধি কৰা হৈছে তেনেধৰণৰ কোনো তথ্য আপুনি লাভ কৰিছে নেকি বিক্ৰম
হয় বিক্রম বৰা, এই মুহূর্তত আমি আপনার ধন্যবাদ জ্ঞাপন কৰিছো। আৰু আমি ইতিমধ্যে উল্লেখ কৰিছো ডিৱাই 365 ডিজিটেলৰ দৰ্শকসকলক যেহেতু 80 কোটিৰ অধিক কৰ এই পৰ্যন্ত সংগ্ৰহ কৰিবলৈ বাকী আছে জি এম চিৰ, যাৰ বাবে 130 কোটিতকৈ অধিক কৰ ইতিমধ্যে তেওঁলোকে যদিও বা সংগ্ৰহ কৰিছে কিন্তু 80 কোটি এতিয়াও সংগ্ৰহ কৰা হোৱা নাই। গতিকে কৰ পৰিশোধ নকৰিলে সম্পত্তি জব্দ কৰাৰ যিখন জাননী আছিলে, যি সময়সীমা সেই জাননীখনত বান্ধি দিয়া হৈছিলে, সেই সময়সীমা এক প্ৰকাৰ বৃদ্ধি পাইছে আৰু প্ৰায় এসপ্তাহলৈ হয়তো এই সময়সীমা বৃদ্ধি পাব পাৰে। যিহেতু সাংবাদিকগৰাকীয়ে এইখিনি তথ্য এই পৰ্যন্ত লাভ কৰিছে আৰু বিশেষকৈ উল্লেখ কৰিব বিচাৰি মেয়ৰগৰাকীৰ সৈতে যি আলোচনাত তেওঁলোকে মিলিত হৈছিলে আৰু তাৰ পৰিপ্ৰেক্ষিততে আচলতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আমাৰ সাংবাদিকে ইতিমধ্যে প্ৰকাশ কৰিছে যে 31 মাৰ্চ নহয় আৰু কিছুদিন এই সময়সীমা বৃদ্ধি কৰা হ'ব। 80 কোটিৰো অধিক কৰ যিহেতু সংগ্ৰহ কৰিবলৈ এতিয়াও বাকী আছে গুৱাহাটী পৌৰ নিগমৰ।